হাই এভৰিৱান, এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোক সকলোলৈকে স্বাগতম জনাইছো। আজি বনাবলৈ ওলাইছো কাচকলৰ পকৰি। তাৰ কাৰণে প্ৰথমে কাচকল দুটা সিজাই লৈছো। পকৰিত দিবলৈ পিয়াজ এটা, জলকীয়া দুটা আৰু ধনিয়া অলপমান গুটাই লৈছো। প্ৰথমে পিয়াজখিনি এনেকৈ মিহি মিহিকৈ কাটি লৈছো। লগতে জলকীয়া কেইটাও এনেকৈ কাটি লৈছো। আপোনালোকে বাৰু কাচকলৰ পকৰি এনেকৈ বনাই খাইছেনে? যদি নাই খোৱা, চাহৰ লগত খাবলৈ আজিয়ে বনাওক। আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। 4-5টা হুইছেল মৰাৰ পাছত ইয়া কাচকল হৈ গ'ল। তাৰ বাকলি গুচাই লৈছো আৰু কাচকল দুটাত কাটি ৰখা পিয়াজ আৰু জলকীয়াখিনি দিছো। এতিয়া ইয়াত প্ৰথমে জোখমতে নিমখ, গৰম মছলা, জালুকৰ গুড়ি আৰু ৰঙা জলকীয়াৰ গুড়ি অলপমান দি দিছো। এতিয়া সিজাই লোৱা কাচকল কেইটা এনেদৰে স্ক্ৰীনত দেখুৱাৰ দৰে ভাঙি মিলাই লৈছো। এতিয়া ইয়াত দিছো 4 চামুচ বেচন। গুটাই ৰখা ধনিয়াখিনিও মিহি মিহিকৈ কাটি লৈছো। প্ৰথমে চামুচ এখনেৰে শুকান সামগ্ৰীবোৰ মিলাই লম আৰু তাৰ পাছত জোখমতে অলপ অলপকৈ পানী দি পেলাই ভালদৰে মিহলাই লম। আপোনালোকে নিশ্চয় হালধিও দিব পাৰে, মই ইয়াত হালধি ব্যৱহাৰ কৰা নাই। আৰু এতিয়া গৰম গৰম তেলত পকৰিখিনি ভাজি লৈছো। কাচকলৰ এই পকৰিটো অতি সহজতে আৰু অতি কম সময়তে বনাব পাৰি। যদি আপোনালোকে আজিলৈকে খোৱা নাই, এবাৰ খাই চাব আৰু চাব আপোনালোকৰ একেবাৰে প্ৰিয় হৈ যাব। ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ। চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ নাপাহৰিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। বাই।